Hello friends, মই আজি সৰু মাছ বনাম। এতিয়া মানে বজাৰৰ পৰা আনিছে, মই চাফা কৰি থৈছোঁ, বাছি থৈছোঁ। পেনটো বহাই দিছোঁ। এতিয়া মই বনাম। এইটো মই পেনত তেল দি দিছোঁ। এতিয়া মই পিঁয়াজ আৰু কেঁচা জলকীয়া একেলগে কাটি থৈছোঁ। তেল গৰম হৈ আছে। এতিয়া মোৰ পিঁয়াজ ৰঙা হৈ গৈছে। এতিয়া মই পিঁয়াজ আৰু গাৰ্লিক, জিঞ্জাৰ, অনিয়ন পেষ্ট গোটেইকেইটা মই পেষ্ট বনাই থৈছোঁ। এতিয়া মই দি দিলোঁ পেষ্ট। এইটো মই হালধিৰ গুড়া দি দিলোঁ। এইটো শুকান জলকীয়া পাউডাৰ। এইটো ধনিয়া পাউডাৰ। এইটো জিৰা পাউডাৰ। এতিয়া মই মিক্স কৰি গোটেই মই মছলা ভাজি লৈছোঁ। এতিয়া অলপমান পানী দি দিম। আপোনালোকে যেতিয়া বনাব এনেকৈ মিক্স কৰি মছলাখিনি ভাজি ল'ব। মই যেনেকৈ বনাওঁ সেনেকৈ দেখাই আছোঁ, মানে ধুনীয়া। এতিয়া মই অকণমান পানী দি দিম মছলাখিনি সিজিবৰ কাৰণে। মছলা ধুনীয়া হৈ সিজিব। এইটো মই মছলা সিজিবৰ কাৰণে ঢাকন দি দিছিলোঁ। এতিয়া হৈ গৈছে। এতিয়া মই মাছ দি দিম, সৰু মাছ। এইটো বনোৱাতে বেছি টাইমো নালাগে। মোৰ সৰু মাছ ৰেডি হ'ল। এইটো মই বল এটাত ঢালি ল'লোঁ ৰেডি কৰি। কি ধুনীয়া হৈছে চাওক। এতিয়া মোৰ গোটেইখিনি ৰেডি হ'ল। এতিয়া অফিচত ৰাতিপুৱা ৰুটি, আলু ভাজি এনেকৈ দালিৰ লগত খাই গৈছে। এতিয়া দুপৰীয়া 1টা বাজিছে। এতিয়া ভাত খোৱা সময়। মই ফোন কৰিলোঁ, এইমাত্ৰ আহি পাল। এতিয়া অফিচৰ পৰা আহিল। এতিয়া আমি ভাত খাম একেলগে। ভাত খাওঁ। এতিয়া খাৱা আৰম্ভ হ'ল আমাৰ। এতিয়া খাব। মই মাছ খাম। ঠিক না এইটো। ঠিক না এইটো। সেইটো। খাম। কি খাই? এইটো লোকেল মাছ। এতিয়া আমাৰ দুপৰীয়াৰ খানাটো আজি এনেকেই খালোঁ। আপোনালোকে কেতিয়াবা এনেকৈ বনাই খাব। চাটনি, আলু পিটিকা, দালিৰ লগত এনেকৈ সৰু মাছ এটা ভাজি ল'লে এনেকৈ ভাল লাগে বহুত। মানে চালাড আজি মই বনোৱা নাই। চালাডৰ লগত এনেকৈ খালে ধুনীয়া লাগে মানে খাই। আপোনালোকে কেতিয়াবা এনেকৈ বনাব। আৰু মোৰ ভিডিঅ' ভাল লাগিলে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব। থেংক ইউ।